সমাজকর্মী ডক্টর দীপক বৰঠাকুৰৰ জীৱনী গ্ৰন্থ উন্মোচনী অনুষ্ঠান বিশিষ্ট সাংবাদিক ওয়াজবীৰ হুছেইনে লিখিছে দীপক কুমাৰ বৰঠাকুৰ ৰাইট টাৰ্ণ ইন আসাম শীৰ্ষক গ্ৰন্থখন গ্ৰন্থ উন্মোচনী অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা আৰ এছ এছৰ সাধাৰণ সম্পাদক দত্তাত্ৰেয় হোছৱালকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তিৰ এজন মাল্টিফেরিয়াস পার্সনালিটি তেখেতৰ বিভিন্ন ধরনের তেখেতৰ পরিচয় আছে এজন সমাজকর্মে যি সাতটা দশক ধরি হাইস্কুল পাস করার পৰা ধরি নিউ আর্ট প্লেয়ার্স কেনেকে ওলালে এদিন দুদিন তেওঁলোকত বহিলো তারপরে তেখেতে কলে যে বহুত মানুহে মোক মানে প্রেসার দি আছে যে মোর জীবনীখন লিখিব লাগে তুমি মোর জীবনীখন লিখিব লাগে সো মই চিন্তা করলো মোক কিয় কৈছে জীবনীখন লিখিবলৈ মই এটো নহয় যে মই জীবনী লিখা নাই মই বিভিন্ন জীবনী লিখিছো ইতিমধ্যে তাৰপিছত তেখেতৰ লগত মই যেটা আলোচনা করলো তেখেতৰ যেটো হোৱাইট কেনভাস তেখেতৰ জীৱনৰ যেটো হোৱাইট কেনভাস সেইটো গম পাই মোৰ ইণ্টাৰেষ্টটো অতি তেওঁৰ মানুহজনৰ প্ৰতি দীপক বৰঠাকুৰ ডাঙৰীয়াৰ প্ৰতি মোৰ এটা হেৰি আহিলে তাৰপাছত মই ৰিচাৰ্চ যেতিয়া আৰম্ভ কৰিলোঁ যোৱা বছৰ লকডাউনৰ সময়ত ৰিচাৰ্চ আৰম্ভ কৰাৰ পিছত তেতিয়া বিভিন্ন তেওঁ আৰ এছ এছ সংঘৰ সংগঠনৰ যিবিলাক অনুষ্ঠান স্কুলছ শিশু নিকেতনেই হওক বা বিভিন্ন এক্টিভিটিজ এইখিনি কথা আৰু মই ভাবিলোঁ যে এই তেওঁৰ ছ'চিয়েল ৱৰ্ক যিটো মানে মানুহে ছ'চিয়েল ৱৰ্ক কৰে মানুহে পলিটিকেল পজিশ্যন বিচাৰে আই মিন তেখেতৰ একো স্বাৰ্থ নাই তেখেতে নিজৰ যিটো ছেক্ৰিফাইচ কৰি তেওঁলোকে অসমৰ বা উত্তৰ পূবৰ মানে ডেভেলপমেণ্টৰ কাৰণে মানুহক সহায় কৰিবৰ কাৰণে ৱেলফেয়াৰ এক্টিভিটিজ কৰিবৰ কাৰণে যিখিনি কৰিলে সেইখিনি মোৰ আকৰ্ষিত কৰিলে তাৰপাছত মই কিতাপখন লিখি উলিয়ালোঁ আৰু টাইটেলটো অবভিয়াছলি তেওঁ যিহেতুকে বি জে পি বা সং পৰিবাৰৰ লগত অতি অতিপ্ৰতভাৱে জড়িত মই টাইটেলটো দিলোঁ দীপক কুমাৰ বৰঠাকুৰ ৰাইট টাৰ্ণ ইন আসাম চ' দেটছ ইট একচুৱেলি চাওক নিশ্চিতভাৱে কাৰণ যিমানবিলাক অৰ্গেনাইজেশ্যনৰ লগত সংগঠনৰ লগত তেওঁ জড়িত হৈ আছে কিছুমান সংগঠন অসমত মানুহে অকল তেখেতে তাত জড়িত হৈ আছাৰ থকাৰ বাবেহে মানে কিছুমানে গম পালে বহুতে আৰু আজিৰ যুৱ প্ৰজন্মই মইতো ভাবোঁ যে এই কিতাপখন যদি পঢ়ে বিভিন্ন অৰ্গেনাইজেশ্যন মানুহ এই কিতাপখন হৈছে দীপক বৰঠাকুৰ ডাঙৰীয়াৰ ওপৰত কিন্তু তেওঁৰ সময়ত বিভিন্ন অৰ্গেনাইজেশ্যন বিভিন্ন সংগঠন আৰু কেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট এক্টিভিটিজ যিখিনি হৈছিলে সেই গোটেইখিনিৰ ওপৰত এই কিতাপখনত এটা আভাস পোৱা যাওঁ দুটা কথা এটা কৈছে এটা কথা হৈছে প্ৰথম কথাটো হৈছে যে পুথিখন প্ৰকাশ ওলালে সেইখিনিলৈকে মোৰ কাৰণে ভাল এটা কথা হৈছে এই কিতাপখন পঢ়ে যদি কোনোবাই উপকৃত হয় আৰু ভাল লাগিব কাৰণ ইয়াত মই নিজৰ অন্তৰৰ পৰা যিখিনি কথা উপলব্ধি কৰিছোঁ এই 70-80 বছৰ অসমৰ অসমীয়া মানুহ হৈ পেলাই যিখিনি অভাৱ আমাৰ আমাৰতো একো নাই এতিয়াও মানে সম্ভাৱনা চব আছে প্ৰচুৰ হেৰি আছে কিন্তু আমি নিজে কৰিব পৰা নাই এইটো সাধাৰণতে দোষ আমাৰ ওপৰত দিলে হ'ল কাম কৰিব সময় হৈছে এতিয়া টঙালী মানুহ ওলাব লাগে লাচিতৰ কথা কৈ থাকিলে নহ'ব লাচিত নিজে হ'ব লাগিব ক'বলৈ চকু মেলি চালে হ'ল কি নাই ইয়াত সেইখিনি কেনেকৈ আমি আমি নিজে গাত লৈ মানুহৰ লগ লাগি আমি উলিয়াব পাৰোঁ গতিকে মোৰ এটা কথা হৈছে খুব ভাল ধৰণে যদি ইয়াত অসমৰ নিচিনা ঠাইত আমি সমবায় কোঅপাৰেটিভটো কয় সঁচা অৰ্থত কোঅপাৰেটিভ যদি ছ'চাইটি কৰিব পাৰোঁ সকলো ধৰণৰ মানুহক লৈ পেলাই এটা নতুন অসমৰ আমি সূৰ্য উদয় হোৱা দেখিব পাৰিম।